আর ইফালে কংগ্রেসৰ মিটিংত অসমীয়া মানুহৰ সংখ্যা কম বুলি আন এক তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়াইছে এগৰাকী মন্ত্ৰীয়ে। মানুহ দেখিলে গম পায় কোন মানুহ তাত আছে। দাড়ি থকা আৰু টুপি পিন্ধা মানুহ, বাংলাদেশীয় মূলৰ মানুহ আহিছে কংগ্ৰেছৰ মিটিংত। এ আই ইউ ডি এফ কংগ্ৰেছ একেই দল, অসমীয়া ভোট অবিহনে কোনেও জিকিব নোৱাৰে। নতুন ৰাজনৈতিক দলবোৰ আত্মসহায়ক গোটৰ দৰে বুলি মন্তব্য কৰিছে পীযুষ হাজৰিকাই। এই দলে বিজেপিৰ একো ক্ষতি কৰিব নোৱাৰে, বি পি এফে খুব বেছি দুখন আসন লাভ কৰিব, এই মন্তব্য মন্ত্রী পীযুষ হাজৰিকাই। যত মিটিং করব গৈছে অসমীয়া মানুহৰ যোগদান একেবারে কম, গতিকে অসমীয়া যদি ভোট নিদিয়ে অসমত কোনোৱে সরকার বনাব নোৱাৰে, সেই কথা দিনৰ পোহৰৰে সত্য। মই মোৰ সমষ্টিৰ এখন যোৱা পৰহি মিটিং দেখিছোঁ, তাত 1200 মানুহৰ 800 মানুহ বা 900 মানুহ তেওঁলোক কোন দাড়ি থাকা আৰু টুপি পিন্ধা, সকলোখিনিয়ে বাংলাদেশীয় মূলৰ মুছলমান মানুহ। এ আই ইউ ডি এফ আৰু কংগ্ৰেছ দল একে হৈ গ'ল, আৰু বিজেপি দল এ জি পি দলে কাক প্ৰতিনিধিত্ব কৰিছে? অসমীয়া মানুহক। এতিয়া অসমীয়া মানুহৰ ভোট নোপোৱাকৈ অসমত কোনোবা জিকিব পাৰিব বুলি মই নাভাবোঁ। কেজৰিৱালৰতো ক'ৰবাত কিবা আছে বুলি মই নাভাবোঁ। বসন্তৰ কুলিটো বহাগ মাহত আহে, নিৰ্বাচনৰ সময়ত এনেকৈ পৰিভ্ৰমী চৰাই আহিব, কিন্তু এনেকৈ আহিব এনেকৈ গুচি যাব। বহুদিনৰ আগৰ পৰা কৈছোঁ, নতুন নতুন যিবিলাক দল হৈছে এইবিলাক হৈছে আত্মসহায়ক গোট, 10 জনহে লাগে চেল্ফ হেল্প গ্ৰুপ এটা গঠন কৰিবলৈ, 10 জন ব্যক্তি লাগে। এই দলবিলাকো 10 জন 20 জন লৈয়ে হোৱা এটা একোটা একোটা দল।